আজি আমাৰ ইয়াতে কি বুলি কয়, আমি এখন নতুন গাড়ী কিনিছিলোঁ। এই নতুন গাড়ীখন কি বাক্সা ডিষ্ট্ৰিক্টৰ মটৰৰ পৰা কিনিছোঁ। আৰু আমি গাড়ীখন নাজানো যে ছেকেণ্ড হেণ্ড বুলি, আৰু বেলেগৰ নামত যে আছে প্ৰথমতে আমি গম পোৱা নাছিলোঁ, পিছত ইতিমধ্যে গম পালোঁ। গম পাই আমি আজি আহিছোঁ। আৰু গাড়ীখন আমি যেতিয়া গাড়ীখন কিনিছিলোঁ আমি নগদ কেছ পইচা দিছোঁ, মই নিজে চেক কাটি পেলাই দিছোঁ পইচাটো। তেওঁলোকে কৈছে কি, যেতিয়া কৈছে আমি দুমাহমান পিছত আহিলোঁ, আহোঁতে কৈছে কি বুলি কয়, আমি আৰ চিখন বিচাৰিছিলোঁ আৰু কৈছে কি, তেখেতসকলে কৈছে কি অহা সপ্তাহত পাবি, পিছৰ সপ্তাহত বা কেতিয়াবা কয় এমাহত পাবি বুলি কয়। আমি তেনেস্থলত ৰখি আছোঁ যেতিয়া অক্টোবৰ মাহলৈকে ৰখিলোঁ, তাৰপিছত মই যি অহা নাছিলোঁ আজি আহিলোঁ। তাৰপিছত তাৰপিছত কি বুলি কয়, তেখেতসকলে কৈছে হ'ব বুলি ফেলে। তাৰপিছত মোৰ আকৌ সিহঁতে আমাৰ এটা কি বুলি কয় ডিলাৰত কাম কৰে ভাইটি এজন আলহী, তেওঁক মই পৰহি দিনে চাব দিলোঁ। দেউতাক ক'লে কি, বাইদেউ এইখন গাড়ী আপোনালোকৰ নামত নাই, এজন ইমজানুল হকৰ নামত আছে, ৰেজিষ্ট্ৰেশ্যন আছে, তেওঁলোকৰ নামত আছে, আপোনালোকৰ নামত এতিয়ালৈকে হোৱা নাই বুলি ক'লে। তেতিয়া আৰু মোৰ ভয়ো লাগিল যিহেতু ইমান কেছ পইচা নিজে নিজে দিছোঁ, যিহেতু আৰু যদি নহয় আজি আমি বাহিৰতো নিব নোৱাৰোঁ গাড়ীখন, মই ডিউটিত অহা বাহিৰে মানে ক'তো যোৱাই নহয় তাৰমানে গাড়ীখন। কিমান টকা দিছিলে? 79 দিছিল নগদ, নতুন গাড়ী দাম নতুন গাড়ী, কিন্তু আপোনালোক পুৰণা গাড়ী, পুৰণা গাড়ী দিছে। আজি আপোনালোকে পইচাটো ঘূৰাই দিব বিচাৰিছে নেকি? আজি আমাক পইচাটো ঘূৰাই দিব বিচাৰিছে, আমি পইচাটো নলওঁ। কি গাড়ী আছিলে? গ্লেমাৰ। এতিয়া আপোনালোকে কি বিচাৰিছে? এতিয়া আমি কৃতপক্ষৰ ওচৰত মানে অলপ হেৰি বিচাৰিছোঁ আৰু, সুবিধা বিচাৰিছোঁ আৰু। যিহেতু আমাকে এনেকুৱা কৰিছে, আৰু বা কিমান কৰিছে বেলেগক, সেইটো আমাৰ ভাৱ হৈছে আৰু, যাতে এনেকুৱা আমাৰ দৰে মানে ভুগিব নালাগে, তাৰ কাৰণে আমি ব্যৱস্থা ল'ম বুলি ভাবিছোঁ। গুৰেশ্বৰস্থিত বাক্সা মটৰ্ছৰ পৰা বিপুল ডেকা নামৰ ব্যক্তিজনে এখন গাড়ী কিনিছিলে, নতুন গাড়ী, আৰু সম্পূৰ্ণভাৱে পইচা আদায় দিছিলে নতুন গাড়ীৰে। তেখেতসকলে নতুন গাড়ী বুলি কৈ বিক্ৰী কৰিছিল বিপুল ডেকাৰ ওচৰত, কিন্তু তেখেতসকলে যেতিয়া আৰ চিখন পোৱা নাছিল, বাৰে বাৰে তাঁত বাতি কাঢ়িও আৰ চিখন নোপোৱাত তেখেতসকলৰ সন্দেহ উপজিল। আৰু ডিটিঅ' অফিচৰ কৰ্মচাৰীৰ জৰিয়তে তেখেতসকলে এইখন অনলাইন যোগে গম পালে যে গাড়ীখন অলৰেডি কোনো এজন ব্যক্তিৰ নামত ৰেজিষ্ট্ৰেশ্যন হৈ আছে আৰু ইঞ্চুৰ কৰা আছে। গতিকে তেখেতসকলে পিছত গম পালে যে এইখন এখন পুৰণা গাড়ী। এই কথাষাৰ অৱগত হোৱাৰ পিছত তেখেতসকলে ডিলাৰত আহিছিল, যদিও ডিলাৰৰ ব্যক্তিসকলে এখেতসকলক ভয়ভাৱে ধমকি দি পঠায়, যাৰ বাবে আজি আমাৰ সদৌপুৰ ছাত্ৰৰ ওচৰত তেখেতসকল আহিল আৰু আমি বিষয়টো জনাৰ কাৰণে ডিলাৰত আহিলোঁ। ডিলাৰত অহাৰ পিছত মেনেজাৰে ক'লে যে গাড়ীখন আচলতে পুৰণা আছিল আৰু তেখেতক আজি আমি পইচাটো আদায় দিম, আৰু মালিকেও ক'লে যে আমাৰ পুৰণা ডিলাৰ হয়, এখন নতুন গাড়ী ডিলাৰ নহয়। গতিকে আচলতে নতুন গাড়ী বুলি কৈ এনেকুৱা কিমান গ্ৰাহকক ঠগি আছে? গতিকে আমি বিভাগীয় কৰ্তৃপক্ষক সদৌ কোচাৰপুচি ছাত্ৰ সন্থাৰ তৰফৰ পৰা অনুৰোধ কৰিছোঁ, অনতিপলমে বাক্সা মটৰ্ছ, এই গুৰেশ্বৰস্থিত বাক্সা মটৰ্ছখন চিল কৰিব লাগে। তেওঁতো অভিযোগ দিছে, তেওঁলোকে ছেকেণ্ড বাইক এখন আনি নতুন বাইক বুলি বিক্ৰী কৰা বুলি তেওঁ অভিযোগ দিছে। কি হয়, তেওঁলোকে নতুন গাড়ীহে কিনিব আহিছিলে, আপোনালোকে ছেকেণ্ড হেণ্ড গাড়ী কিয় দিয়া হৈছে? অনুমতি অবিহনে তো আমি বিক্রি নকো, তেখেতে অনুমতি পাওয়া কারণে আমি বিক্রি করছি। মানে সেকেন্ড গাড়ি বিক্রি করতে হয় আর সেখানে হয় সেকেন্ড বিক্রি হয়। এটা তো কি কব তোমার লগে মো কবলে একো নাই, অলরেডি মো কাস্টমার যা দেখে বুঝেছি আপনার।